বন্ধুসকল, এয়া খোৱাং তেল ডিপুৰ ওচৰত দলঙৰ ওচৰত এখন গাড়ী ফৰচুনাৰ, আৰু এখন সেইখন দূৰত ৰখাই থোৱা আছে। এইখন দেখিছে আপোনালোকে, এইখন গাড়ী এক্সিডেণ্ট হ'ল কিছু সময় হৈছে, মই আহি এতিয়া পালোঁ তাৰমানে। তো এয়া গাড়ীৰ ফ্ৰণ্টৰ আগৰ দৃশ্য, পুলিচো আহিছে এতিয়া, কাৰ ভুল কি কথা চলি আছে, মানুহ এতিয়া আহি যায়। তো সেই ইণ্ডিগ'খন, এইখন ৰখাই থোৱা আছে ইণ্ডিগ', তাৰপিছত আপোনাৰ এয়া এইখন জাইলো কৈছোঁ, ফৰচুনাৰ। তো যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি লওক, লাইক কমেণ্ট শ্বেয়াৰ কৰি দিয়ক, যাতে আপোনালোকে এইবিলাক আপডেট আপোনালোকে পাই থাকে, কি হৈছে কি নাই কি কথা। তো এতিয়া হ'ল এক্সিডেণ্টটো আপোনাৰ 2 বজাৰ, মানে 3 বজাৰ সময়ত। তো এয়া আৰু আপোনালোকক দেখুৱাইছোঁ এক্সিডেণ্টৰ ভিডিঅ'টো।